ছাত্রছাত্রী সকল ইয়ার আগর ভিডিও কেটাত মই তোমালোকৰ লগত ইতিহাস বিষয়টোৰ মিজুমলাৰ যে অসম আক্রমণ শীর্ষক পাঠটো আছিলে সেই পাঠটোৰ থুলমূল কিছু ধারণা দিলো। ভিডিওটো দিয়া যেহেতু সময় হল দিনও হল তোমালোকে কোনেও মোৰ লগত যোগাযোগ নকৰিলা, সেয়েহে মই মানে ধারণা কৰি লৈছো যে তোমালোকে পাঠটো অলপ হলেও পঢ়িছা বা বুজি পাইছা, সেয়েহে আজি মই সেই চেপ্টাৰটোৰ যিখিনি প্ৰশ্নাৱলী আছে পাঠভিত্তিক প্ৰশ্নৰ চমু প্ৰশ্নখিনি আজি আলোচনা কৰিব আগবাঢ়িছো। তোমালোকে মন দি শুনি যাবা আৰু কিবা অসুবিধা পালে মোৰ লগত যোগাযোগ কৰিবা আৰু মই যেনে ধৰণে লিখিছোঁ তেনে ধৰণে তোমালোকে বহীত তুলি ল'বা আৰু পাৰিলে মুখস্থ কৰি পেলাবা। ছাত্রীসকল তোমালোকে দেখিছানে তোমালোকে ধৰিব পৰাকে মই এইদৰে স্কেচ পেইন দি লিখিছোঁ ডাঠকৈ। মই যেনেকে লিখিছোঁ পাঠৰ নাম প্ৰথমতে ওপৰত তোমালোকে দি ল'বা, তাৰপিছত প্ৰশ্নাৱলী বুলি লিখি এক নম্বৰ প্ৰশ্ন লিখিবা। প্ৰশ্ন তোমালোকে লিখিবাই, প্ৰশ্ন নিলিখাকৈ উত্তৰ নিলিখিবা আৰু উত্তৰটো সম্পূৰ্ণ বাক্যত লিখিবা। এতিয়া বোলা আৰম্ভ কৰোঁ এক নম্বৰ প্ৰশ্নটো। এক নম্বৰত দিছে মিৰজুমলা কোন ৰাজ্যৰ নবাব আছিল। তোমালোকক মই পাঠটো বুজাওঁতে কৈছিলোঁ মিৰজুমলা অসমৰ চুবুৰীয়া ৰাজ্য বংগৰ নবাব আছিলে। দ্বিতীয়টো দিছে মিৰজুমলাই অসম আক্ৰমণ কৰাৰ সময়ত আহোম স্বৰ্গদেউ কোন আছিল। সেইটোও তোমালোকক মই কৈছোঁ মিৰজুমলাই অসম আক্ৰমণ কৰাৰ সময়ত আহোম স্বৰ্গদেউ আছিল জয়ধ্বজ সিংহ। তিনি নম্বৰত দিছে মন্থিৰ ভৰালী বৰুৱা কোন। মন্থিৰ ভৰালী বৰুৱা পৰ্বতীয়াৰ ফুকন আছিলে। চাৰি নম্বৰটোত দিছে মিৰজুমলাই অসম আক্ৰমণৰ সময়ত অসমৰ বুঢ়াগোহাঁই কোন আছিল। এই প্ৰশ্নটো তোমালোকে ভালকৈ চোৱা, এই প্ৰশ্নটো কি আছে কিতাপত বৰগোহাঁই বুলি আছে, বুঢ়াগোহাঁই বুলি নাই। কিন্তু তোমালোকে লেচনটো ভালকৈ পঢ়িবা, পাঠটো ভালকৈ পঢ়িবা, তাত কিন্তু কোনো বৰগোহাঁইৰ কথা উল্লেখ নাই, বুঢ়াগোহাঁইৰ কথাহে উল্লেখ আছে। সেয়েহে প্ৰশ্নটো বৰগোহাঁইটো কাটি বুঢ়াগোহাঁই কৰি ল'বা আৰু উত্তৰ হ'ব মিৰজুমলা অসম আক্ৰমণৰ সময়ত অসমৰ বুঢ়াগোহাঁই আছিল আটন বুঢ়াগোহাঁই। এতিয়া পাঁচ নম্বৰ প্ৰশ্নটো দিছে যে ছিহাবুদ্দিন তালিচ কোন। ছিহাবুদ্দিন তালিচ হ'ল অসম আক্ৰমণৰ বাবে মিৰজুমলাৰ লগত অহা এজন প্ৰখ্যাত ঐতিহাসিক। এইটো তোমালোকে বুজি চাই জানাই ময়ো কৈছোঁৱেই আগতে। ছয় নম্বৰটো দিছে ফাটিয়া ই ইব্ৰিয়া গ্ৰন্থখনৰ ৰচক কোন। এইটোও মই কৈছোঁ ফাটিয়া ই ইব্ৰিয়া গ্ৰন্থৰ ৰচক হ'ল ছিহাবুদ্দিন তালিচ। ৰহমত বানু কোন, তেওঁক কোনে বিয়া কৰাইছিল। এতিয়া ৰহমত বানুৰ কথা কোৱা নাই, ৰহমত বানু আছিলে জয়ধ্বজ সিংহৰ পাঁচবছৰীয়া কন্যা। আৰু এতিয়া চোৱা ৰমণী গাভৰুক মুছলমান ধৰ্মত দীক্ষিত কৰি ৰহমত বানু নাম দিছিল। ৰমণী গাভৰু আছিল জয়ধ্বজ সিংহৰ কন্যা। তাৰপাছত ৰহমত বানুক ঔৰংজেবৰ পুত্ৰ আজমলে বিয়া কৰাইছিল। এতিয়া এই গোটেইখিনি প্ৰশ্ন তোমালোকে নিশ্চয় বুজি পাইছা, নুবুজাৰ কোনো কথাই নাই, সেয়েহে তোমালোকে ধুনীয়াকৈ বহীত উঠাবা আৰু পাৰিলে মুখস্থ কৰি পেলাবা।